এয়া সোণতলি গাঁও, সহজ সৰল জীৱন গাথাৰে ইয়াৰ গঞা ৰাইজৰ হাঁহি কান্দোনৰ জীৱন। দীননাথ বৰুৱা সোণতলি গাঁৱৰ হাইস্কুলৰ প্ৰধান শিক্ষক, গাঁওখনৰ এজন লেখৰ মুখীয়াল লোক। সাবিত্ৰী বৰুৱা দীননাথ বৰুৱাৰ পত্নী, ঘৰৰ কামৰ মাজতে ব্যস্ত, সদা হাস্য বদনেৰে এগৰাকী সাদৰী গৃহিণী। জোনাক বৰুৱা দীননাথ বৰুৱাৰ একমাত্ৰ পুত্ৰ, বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ পৰীক্ষা সাং কৰি ঘৰতে বৰ্তমান চাকৰি অপেক্ষাত। জোনমণি বৰুৱা দীননাথ বৰুৱাৰ একমাত্ৰ জী, বৰ্তমান উচ্চতৰ মাধ্যমিকৰ ছাত্ৰী। এয়া আকৌ লটকন, দীননাথ বৰুৱাৰ ঘৰৰ বনকৰা ল'ৰা, বহুদিনৰ পৰা এই ঘৰখনতে থাকি এতিয়া ঘৰখনৰ সৰু পুত্ৰৰ দৰে। এয়া ৰূপাই, সোণতলি গাঁৱৰ এক অপৰিহাৰ্য নাম, নামঘৰৰ নামঘৰীয়া। সহজ সৰল গাঁৱৰ ইঘৰ সিঘৰত হাজিৰা কাম আদি কৰি জীৱন কটাইছে। আজলি ৰূপাইৰ পত্নী, ঘৰুৱা কাম, নামঘৰৰ কাম আদিতে সদা ব্যস্ত। এয়া আকৌ শেৱালি, ৰূপাই আৰু আজলিৰ একমাত্ৰ মৰমৰ জী, প্ৰকৃতিৰ কোলাত ডাঙৰ হোৱা গুণৱতী ৰূপৱতী গাভৰু। আপোন মনে গীত গাই ফুৰা শেৱালিৰ গীতত যেন প্ৰকাশ হয় অসমীয়াইৰ সাময়িক এক সঁচা প্ৰতিচ্ছবি।
আজি তিনি সিদ্ধ ইমান কুবাকুবুকৰ কলৈ যোৱা বৰ ব্যস্ত যেন পাইছো কিবা সকাম নিকাম নাই কি ঐ নামঘৰৰ মেলৰ কথা নাজান নামঘৰৰ টকা খোৱাৰ বিচাৰ হ'ব আজি ও তই হ'ব লাগে মোকে নাপাও জানো আদা বেপাৰীকতো জাহাজৰ খবৰ কেলে ঐ তই জাহাজৰ খবৰ নাজান নাই পিছে গাঁওখনত যে ইমানকৈ এটা ডাঙৰ ঘটন হৈ গ'ল তই সেইটো কথাও নাজানে উপায় এ লোকৰ দুখবোৰ তোমালোকে খুচৰি পুৰা মই নুখুৰো নহয় এই গাঁৱৰে বলা বলা হে ইয়াৰ লগত মহলা মাৰি থাকিলে আমাৰ ইপিনে বেলি হ'ব বলা অঁ বলা বলা অঁ যোৱা যোৱা যেনেদৰে গৈছা তোমালোক আজি কামৰত বা অন্যায়ৰ সাঁতোৰডাল মাৰা কাম নাই আৰু লোকৰ অনিষ্ট কৰা এইকেইটাৰ ধান্দা অনবৰত ৰাইজে যেতিয়া সমস্ত নামঘৰটোৰ চোৱা চিতাৰ দায়িত্ব এই ৰূপাই নামঘৰীয়াকে দিছিল তেতিয়াহ'লে নামঘৰৰ সকলো সম্পত্তিৰ সুৰক্ষা ৰক্ষণাবেক্ষণৰ দায়িত্বটো তাৰেই অঁটো অঁটো ৰাইজে দিয়া অৰিহণা পালনামৰ বাবে সংগ্ৰহ কৰা টকা সকলোটো তাৰ হাততেই আছিলে প্ৰায় 20,000 টকাই হ'ব হা ইমানখিনি টকা ৰাতিটোৰ ভিতৰতে হ'ল কি হ'লনে অভাৱে মানুহৰ স্বভাৱ নষ্ট কৰে গতিকে এই বিষয়ে আমি ৰূপাই বাদে আৰু অন্য সন্দেহ কৰাৰ থল ক'ত আৰু নামঘৰৰ চাবি কাঠি সকলোবোৰতো তাৰ হাততেই থাকে ৰাইজসকলো মই এই সোণতলি গাঁৱতে জনম লৈছো আৰু এদিন ইয়াতেই জীৱনটো শেষ কৰিম মই ৰাইজৰ টকাখিনি খাই কলৈ পলাম ৰাইজে দেখিব নহয় মই এই টকা ক'ত খৰচ কৰিম হেৰৌ চোৰে কেতিয়াবা নিজে চুৰ কৰিছো বুলি কৈ কোৱা শুনিছনে পিছত সেই পুলিচৰ দুবেত পালে মুখ মেলি দিয়ে হেৰা ইয়াক পিছতেই চমজাই দিওঁ নেকি ৰাইজ মই এই দুখন হাতেৰে আপোনাৰ খবৰ ঘৰে ঘৰে হাজিৰা কাম কৰি দুবেলা দুমুঠি খাই আছো চুৰি বৃত্তিত কোনোদিন হাত দিয়া নাই বিশ্বাস কৰক ৰাইজ এনে গ্ৰহিত কাম মই কৰিব নোৱাৰো কোনোদিন নকৰো ৰাইজ হাজিৰা কাম কৰি জীয়েৰ কলেজত পঢ়াবলৈ পইচা ক'ৰ পৰা পালিলো ৰাইজসকল মই নামঘৰৰ আসন ভাগিৰ শপত খাই কৈছো ধন থকা পইচাৰ প্ৰতি মোৰ সমূলি লোভ নাই বেমাৰী মানুহজনী আৰু এই ছোৱালীজনীক মই কিদৰে ভৰণ পোষণ দিছো সেয়া তেৰাইহে জানে হ'ব হ'ব এতিয়া ইমান কান্দি দেখুৱাব নালাগে ৰাইজ ই এনেদৰে মান্তি নহয় যেতিয়া ইয়াক পুলিচত দিয়াই ভাল হ'ব নাই নাই পুলিচত দিলে কথাটো অলপ বহলাই লোৱাহে হ'ব আমাৰ নিজৰ গাঁৱৰ কথা যেতিয়া গাঁৱতে মীমাংসা হোৱাটো ভাল ঠিক আছে এ পুলিচত পুলিচত নিদিয়া নালাগে কিন্তু এই নামঘৰে বাবৰ পৰা কিন্তু আঁতৰাব লাগিব কি কোৱাহে আৰু এনে চোৰ প্ৰকৃতি মানুহ আমি সকলোৱে ঘৰীয়া কৰিব লাগে তেতিয়াহ'লে ৰাইজ আজিৰ পৰা এই ৰূপাইৰ লগত গাঁওখনৰ কাৰো কোনো ধৰণৰ সহযোগ আৰু সম্পৰ্ক নাথাকে ৰূপাই যদি নিজৰ দোষ স্বীকাৰ কৰি আত্মসাত কৰা সেই ৰাজহুৱা ধনখিনি যদি ঘূৰাই দিয়ে তেনেহ'লে আমি আকৌ ৰাইজ মেল পাতিম হয় নহয় কথাটো হয় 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 তেনেহ'লে ৰাইজ মেল আজি ইমানতে শেষ কৰিলো এইটোহে চিন্তা আছিলে দিনৰ মাষ্টৰলৈ সি যিহে যুধিষ্ঠিৰহেন মানুহ সি আমাৰ যেন এই গোটেই প্লেনটোৱে শেষ কৰি পেলাব মই সেইকাৰণে মেলৰ আগতেই তেওঁক পকাই থৈছো আমাৰ ৰাজা বাবা আহিলেই নহয় তই আকৌ ক'ৰ পৰাই টাউনৰ পৰা তুমি যে বাৰ্থডে বুলি গিফ্ট কিনিবলৈ পইচা দিছিলা এয়া চোৱা ধুনীয়া মোবাইল এটা আনিম অ'কে থেংক ইউ পাপা বাই দেখিলা তামুলি এয়াহে আজিৰ যুগৰ মডাৰ্ণ ল'ৰা দেখিলা ৰূপাই ভিকহুৰ জীয়েকে আকৌ আমাৰ ৰাজা বাপাক অপমান কৰে হয় ইমান মৰহা ভিকহু পালি নহয় মছলাটো
তামুলি বা ঘর মুখত হাত ভরাবলৈ গলে কিমান মন মারি বহি থাকিব, ভাত কেটা খাই শুই থাকক। মন মারি বহি থাকা নাই ও, কাইলৈৰ পৰা কি কৰি খাম তাকেহে চিন্তা কৰিছো। তো চিন্তা নকৰিবি পিতা, মই চহৰলৈ কিবা চাকৰি বাকৰি পাওঁ নেকি, বিচাৰি যাম দে। হেৰৌ, বিয়েটো পাছ নকৰাকৈ ক'ত চাকৰিটো পাবি অ? চাকৰি পোৱাটো জানো ইমান সহজ, আজিকালি মেট্ৰিক পাছ বিচাৰিলে এম এ পাছ আহে। প্ৰাইভেট কোম্পানী বা দোকান পোহাৰত হ'লেও কিবা এটা নাপাম নে? নেলাগে আই, তই পঢ়াটোতে মন দে। হ'ব দে, গাঁৱতে মোক চোৰ বুলি কোনেও কাম কৰিবলৈ নিদিয়ে, চহৰলৈ গ'লে কিবা এটা পাম নহয়, তাতো আৰু মোক কোনেও ৰূপাই চোৰ বুলি নাজানে। ৰাতি বহুত হ'ল, ভাতকেইটা বাৰ কৈ যা। ভগৱান যদি আছে আপোনাক এদিন নিশ্চয় দুখমুক্ত কৰিবই চাব। হেৰি, এই সহজ সৰল হোজা মানুহটোকনো আপোনালোকে ইমান ডাঙৰ শাস্তি দিব লাগেনে? হওঁতেতো হয়েই, সি ৰূপায়ে দেখোন ইমান দিন আমাৰ ঘৰতে হাজিৰা কাম কৰিলে, কিন্তু ক'তা কাহানিওচোন এনেকুৱা কাম কৰা নাই। ইমান বিশ্বাসী মানুহ আজিৰ দিনত বৰ কম ওলাব, গোটেই গাঁওখনত কম সহায় কৰেনে? ইটোৱে বোলে ৰূপাই খৰি দুডাল ফাল, সিটোৱে বোলে ৰূপাই বাঁহ দুডাল কাটি দে, কামৰ অন্তই নাই, বিনিময়ত পায় কি? কোনোবাই মন গ'লে দুটা টকা দিয়ে, বচ সিমানেই। বেচেৰা তেনেকৈয়ে চলি আছিল। দেউতা, মানুহটোক বৰ অন্যায় কৰা হ'ল যেন পালোঁ। এওঁ আকৌ এনে ন্যায় অন্যায় বিচাৰ কৰিব জনাতো, যোৱা তুমি কথাত ভাগ ল'ব নালাগে, আজি দাদা আহিব নহয়, পাহৰিলা হ'বলা, যোৱা ৰুমটো চাফা কৰাংগৈ। হেৰা, আজি জোনাক পাবহি নহয়, চে পাহৰিছিলোঁ। দিয়া দিয়া ভাতকেইটা দিয়া, স্কুললৈ দেৰিয়ে হ'ল। সকলো ঠিকেই আছে, কিন্তু তুমি শুনি বেয়া পাবলগীয়া খবৰ এটাহে আছে। কি খবৰ? গাঁৱৰ ৰাইজে ৰূপাই কাইটিক নামঘৰৰ টকা চুৰ কৰা বুলি এঘৰীয়া কৰিলে, নামঘৰৰ দায়িত্বও কটালে। কি? ৰাইজে সেইকেইটাৰ কথাতহে হয়ভৰ দিলে, কি কৰিবা জোনাকদা, আমাৰ দৰে দুখীয়া মানুহ সদায় এনেদৰে অন্যায়ৰ বলি হ'বলগীয়া হয়। ৰাইজো আৰু ঘটনাটো বিচাৰ নকৰাকৈয়ে মাত্ৰ দুজনমান মানুহ কথা শুনি ৰূপাই দেউতাক দোষী সজালে। জোৰ যাৰ মুলুক তাৰ, ৰাইজ মেলত গাঁৱৰ বৰমৰীয়াসকলৰ আগত পিতাই মাতকে মাতিব নোৱাৰিলে, পিতাইৰ স্বভাৱটো দেখোন তুমি জানাই। বাৰু বাদ দিয়া, তোমাৰ ইণ্টাৰভিউৰ কথা কোৱা, কেনে হ'ল? ইণ্টাৰভিউনো কি, এম এ পাছ কৰা এবছৰেই হ'ল, কলেজত চাকৰি নোলোৱা নহয়, কিন্তু কি হ'ব, ৰিজাৰ্ভেশ্যন, আজিকালি সকলো পোষ্ট এছ চি এছ টিৰ বাবে ৰিজাৰ্ভ পোষ্ট, এইবাৰ জেনেৰেলৰ বাবে কিবা এটা আশা দেখিছোঁ। বহুত দেৰি হ'ল, ব'লা যাওঁ। ঠিক আছে, ব'লা। জয় ঋষিকেশ সদা শিব সনাতন, হে প্ৰণত তাৰণ নাৰায়ণ নিৰাকাৰ, কৃষ্ণৰ চৰণে কোটি কোটি নমস্কাৰ, হে নমো নমো ভগৱন্ত ভকতৰ নিধি, হৰিক স্মৰণে আৰম্ভৰ হোক সিদ্ধি, হে মহাভাগৱত কথা দশম স্কন্ধৰ, পাপ কৰিছিলো
যাৰ বাবে আজি মই এনে শাস্তি ভোগ কৰিব লগা হ'ল। মনে মনে থাককচোন আপুনি, ধৈৰ্য ধৰিতাই বিপদকালত ধৈৰ্য সকলো চাচোন। অতদিন সেই নামঘৰতে সেৱা আগবঢ়ালো আৰু মই আজি নিষিদ্ধ হ'লো। পাঁচ চৰাৰ ওচৰৰ পৰা মই উভতি আহিব লগা হ'ল। প্ৰভু, তুমিতো জানাই মোৰ সদায় কাৰোবাৰ ওপৰত খং উঠে। সেই ৰূপাই নামঘৰীয়াৰ কথা কৈছো হে। সেইবোৰ কথা বাদ দিয়া হে, ধৰা বিৰি চোৰটা খোৱা, মাথাটো ঠাণ্ডা হ'ব। অঁ দিয়া দিয়া। এই যিমানে খং নুঠক কিয়, তোমাৰ পৰা লোৱা চোৰত দুটা নমৰালৈকে শান্তি নাপাওঁ। খোৱা। এতিয়া কোৱা খবৰ কি? এৰা, মোৰ বাৰু পুলিচৰ চাকৰিটো গ'লেই নেকি? হা, বহুদিন থানালৈ যোৱাই নাই নহয়। সমাজৰ এই লেতেৰা ছিষ্টেমবোৰ সলোৱাৰ ডিউটিটো লৈ ভুলেই কৰিলোঁ যেন পাইছোঁ। তুমি তোমাৰ ডিউটি ঠিকেই কৰিছা। হয় জানো? হয়। অঁ, পিছে ডিউটি নকৰা নহয়। মই যে সকলো জানো, ঘৰফলীয়া গাঁওবুঢ়াই গমেই নাপায়। অঁ, সময়ত সকলো গাই দিম। অঁ দোকানী, তোমাৰ কাৰ্ডটো নাই নহয়। দুখ নাই, তুমি কেনেকৈ জানিলা? মই যে ডিউটি কৰিছো এটাৰ প্ৰমাণ। সময়ত মই সকলো কৈ দিম, এছ পি চাহাবক সকলো কৈ দিম, তেহে মই যে ডিউটি কৰিছো সেইটো প্ৰমাণ হ'ব, মই যে নিৰ্দোষী তাৰ প্ৰমাণ হ'ব। বেচাৰা অজলা ৰূপাই। অ' ইন্সপেক্টৰ, ইয়াত বিহুপি কি বলকি আছা? গাঁৱলৈ মন্ত্ৰী আহিব গম নোপোৱা নেকি? কি কি কলি? মন্ত্ৰী আহিব? কেলে আহিব? খাবলৈ নোপোৱা মানুহৰ ভোকেৰে ৰাজপাটত বহি মানুহক ৰঙীন সপোন দেখুৱাবলৈ আহিব? সেয়া ইন্সপেক্টৰ, তোমাৰ আকৌ খংটো উঠিলেই নহয়। প্ৰথমতে তোমাৰ খংটো মাৰ গৈছিলে হে। হে নকবাহে, এই মন্ত্ৰী চন্ত্ৰীবোৰৰ কথা শুনিলেই খং উঠে। এইবোৰ আহিলেও বৰ বিপদ, ডিউটিৰ কথা আছে। আছে আছে আছে, হাজাৰ হ'লেও পুলিচৰ ডিউটি। হয় হয় হয়, জানাই নহয় পৃথিৱীত চৌব্বিছ ঘণ্টাই দুৱাৰ খোলা ৰখা একমাত্ৰ অফিচ। হয় হয় হয়, যাওঁ। এই দাণ্ডাডাল লৈ ভোকে পিয়াহে ৰ'দে বৰষুণে মন্ত্ৰী ডিউটি কৰোগে, যাওঁ। বৰ বেয়া লাগে মানুহটোলে, তহঁতে মানুহটোক এনেকৈ নুজুকাবিচোন। নাই, কেতিয়াবাহে মোহন পুলিচৰ খংটো তুলি চাওঁ, কথাবোৰচোন ভালেই লাগে। নিৰ্দোষী মানুহটোৰ পত্নী আৰু পুত্ৰক দুৰ্বৃত্তই ঘৰতে মাৰি থৈ গ'ল। বাহুবলী ৰাজনৈতিক নেতাৰ পাকচক্ৰত পৰি চাকৰিটো হেৰুৱালে। ইয়াৰ পিছতো কাৰোবাৰ মগজু ভাল হৈ থাকিব পাৰিনে বাৰু? শেৱালি, তুমি এতিয়াও মোক সম্পূৰ্ণকৈ বিশ্বাসত ল'ব পৰা নাই নেকি? মোৰ ভৱিষ্যতৰ কথা ভাবি বৰ ভয় লাগে জোনাকদা। তোমাৰ এই সন্দেহবাদী মনটো, তাতে আকৌ আমাৰ দুয়োখন ঘৰে জানো আমাৰ মিলন হোৱাটো বিচাৰিব। তেনেকৈ নক'বা, তেনেকুৱা মিছা অপবাদ অন্ততঃ মোক নিদিবা। মই সন্দেহবাদী কেতিয়াও নহয়। তোমাক মই জোখতকৈ বেছি ভাল পাওঁ, মৰম কৰোঁ কাৰণে। তুমি মোৰ ব্যৱহাৰ দেখি তেনেকৈ ভাবা। বাকী থাকিল মোৰ ঘৰৰ কথা। মোৰ ওপৰত ঘৰৰ সম্পূৰ্ণ বিশ্বাস আছে। আজিলৈকে মই ঘৰৰ সমতত একো কামেই কৰা নাই। বোধহয় সেইবাবে আমাৰ মিলনত কাৰোবাৰ অমত থাকিলেও বাধা কোনেও নিদিয়ে। ক'ব নোৱাৰোঁ, মই যে কেৱল তোমাকেই মোৰ সকলো বুলি ভাবি ভৱিষ্যতৰ সপোন দেখিছোঁ। মোৰ ব্যৱহাৰত হয়তো তুমি কেতিয়াবা সন্দেহৰ গুণ পাব পাৰা, কাৰণ মোৰ উপস্থিতিত
তুমি নজনাকে কারোবাক অলপ বেশি ইন্টারেস্ট দিয়া যেন পালে মূরটো জ্বলন হবই দিয়াচোন। আর সেয়াই যদি আমার মাজত ভুল বুঝাবুঝি সৃষ্টি করে কেনেকৈ হব? কারোবার মিলা মিশা করলে কথা বতরা পাতিলে তুমি বেয়া ভাব নলবা? মূর বিশ্বাস ভাল পয়া ইমান তুলুঙা বলে ভাবিছা নাকি? যাক মই এবার আপন করে ললো, মৃত্যু হে বোধ তাক মূর পর আঁতর করব পারি না। তেনেকে নকবা জোনাক দা, সঁচাকৈ তুমি ইমান ভাল পয়া। সদায় বই থাকিব তোমার মরণ মোর অন্তরত, সদায় নিগরিব সদায় নিগরিব। আকাশ নীলা তরারে ভরা সুধিলে সকলোৱে কব পিছে তোমার মরম মোর অন্তর ইমান আছে কোনেনো বুঝিব ভাল।
তোমাক যে কৈছিলো সেই চহৰৰ কনকদুৱাৰৰ কথা মোৰ সহপাতি বুজিছা? যোৱাবাৰ তেওঁ ঘৰলৈ যাওঁতে বৰ ভাল লাগিল ঘৰখন, ছোৱালীজনীও বেছ মৰম লগা। তোমাক বোধহয় মই কথাটো কৈছিলোঁ? জানো, কৈছিলে হ'ব পাৰে। তোমালোকৰ সেইবিলাক কথা মনত নাথাকে। ভাল খবৰ এটা কওঁ বুলি ভাবিলেও সেইবিলাক কথাত তোমালোকৰ ইণ্টাৰেষ্ট নাই। হেৰা, মাক বুলি ডেকা পুতেকেইটাৰ বিয়া বাৰুৰ চিন্তা তোমাৰ নহ'ব পাৰে, মোৰ কিন্তু হয়। অৱসৰৰ আগতে মই ৰ'বচোন, খং নকৰিব, মইনো কি খবৰ গমেই পোৱা নাই দেখোন। মইনো খবৰ ক'লো ক'ত, কম বুলি ভাবিছিলোহে। কওক তেনে। অঁ, সেই চহৰৰ কনকদুৱাৰৰ ছোৱালী উৰ্মিৰ কথা কৈছোঁ। আমাৰ কোনো আপত্তি নাথাকিলে তেওঁলোকৰ ছোৱালী উৰ্মিক আমাৰ জোনাকলৈকে দিবৰ মন। সিদিনা ফোনতে তেওঁ কথাটো মোক ক'লে। কথাটোতো ভালেই, কিন্তু জোনাকক এবাৰ সুধি লোৱাটো ভাল হ'ব নেকি? তাক আকৌ সুধিবলগীয়া কিটো আছে? ছোৱালী মই নিজে চাইছোঁ, ঘৰখন ভাল, বাপেক মোৰ বন্ধু, বাচ। অঁ, এদিন গৈ সি ছোৱালীজনী চাই আহিলেই হ'ল, পচন্দ নোহোৱাটো কথা নাই। মই ভাবোঁ মোৰ ল'ৰাৰ পচন্দ মোৰ দৰেই হ'ব। তথাপি আজিকালি ল'ৰা ছোৱালীৰ কথা কি ক'ব, ক'ৰবাত যদি কিবা ঠিক কৰি থৈছেই। হেৰা, তুমি ঘৰৰ চাৰিবেৰৰ মাজত 24 ঘণ্টা থকা মানুহজনীয়ে দেখোন আজিকালিৰ ল'ৰা ছোৱালীৰ কথা ক'লা? দেউতা, এতিয়া আৰু আপোনালোকৰ দিন নাই, দিন কাল সলনি হ'ল, ল'ৰাই এতিয়া নিজৰ পচন্দৰ মতেহে বিয়া পাতিব। এই এই খাৰখোৱা, কি দিন সলনিৰ কথা কৈছ, হা, কি দিন সলনিৰ কথা কৈছ? মই নিজ চকুৰে চাই ছোৱালী পচন্দ কৰিছো, মোৰ এই চকুকেইটা আৰু দিনৰ লগত সলনি হোৱা নাই নহয়। দেউতা, এই চকুকেইটা সলনি হোৱা নাই হয়, কিন্তু এই 21 শতিকাৰ ডেকা গাভৰু চিন্তাধাৰা কিছু সলনি হৈছে। মই সেইবিলাক মানি নলওঁ। 21 শতিকা, আগতে মানুহে নিজৰ হাতেৰে কাম কৰিছিল, আজিকালি আধুনিকতাৰ নামত যান্ত্ৰিক এলেহুৱা একোটা একোটা মেচিন হ'ল ইহঁত। আৰু আগে ভোক লাগিলে মানুহে ভাত খাইছিল, এতিয়াও খাই। ওৱা দেউতা, যুগ সলনি হোৱা ইয়াকে কয় যেন পাওঁ, সময়ৰ লগতহে খোজ দিব লাগিব। তহঁতৰ কথাবিলাকত মই অলপ বেলেগ গুণ পাইছো নে, তহঁতি মোৰ পৰা কিবা লুকুৱাব বিচাৰিছ? তহঁতি কথাবিলাক যিধৰণে কৈছ যেন তহঁতি সদনৰ শাসকীয় দল আৰু মই বিৰোধী দল। হেৰা, কি হৈছে কথাবিলাক ভালকে কোৱাচোন। আচল কথা মানে, আমাৰ জোনাকে আমাৰ গাঁৱৰে ৰূপাইৰ জীয়েক শেৱালিক ভাল পায়। কি ক'লা, ৰূপাইৰ জীয়েকক? সেই চোৰ ভিকহটোৰ জীয়েকক আনি মোৰ ঘৰ সোমামহি? ই জোনাকে ইমান সাহস পালে ক'ৰ পৰা? যিটো ৰূপায়ে দিন হাজিৰা কৰি কৰি অতদিন মোৰ ঘৰত কটালে, নাই নাই, এয়া মই কেতিয়াও হ'বলৈ দিব নোৱাৰো। কিন্তু ছোৱালীজনী পঢ়া শুনাই কামে বনে দেখাটো সকলো ফালৰ পৰা ভাল দেখোন। মইতো বেয়া বুলি কোৱা নাই। হেৰা, তুমি এটা কথা ভাবি নোচোৱা কিয়, আজি ৰূপাইক গোটেই গাঁওখনে এঘৰীয়া কৰিলে, ইমান এটা ডাঙৰ ঘটনা ঘটাৰ পিছত। নাই নাই, মই এই কথাত কেতিয়াও মত দিব নোৱাৰো, ই মোৰ শেষ কথা, আৰু জোনাককো কৈ দিবা। মই একো গমেই নেপালো তোমালোক যে তলে তলে ইমান দূৰ আগবাঢ়িছা। জানো মোৰ সিদিনা মোৰ বৰ বেয়া লাগিল, জোনাক যাক কথাৰ মাজতে সন্দেহবাদী বুলি কৈ পেলালো, তেওঁ যেন মনত খুব দুখ পালে। জানো পাই তহঁতৰ যে এই স্বভাৱবোৰ কেতিয়া শেষ হ'ব ক'ব নোৱাৰো। মই জানো তেওঁ মোক নিজতকৈও বেছি ভাল পায়, তথাপিতো তইতো জানই মোৰ মুখখনৰ কথা, কিবা কিবিবোৰ কৈ পেলাওঁ। অৱশ্যে তৰ্কাতৰ্কি বেছি হ'লে মই একো মাত নামাতো, সেইখিনিতে তো ভুল কৰ তই। জানোৱেই জোনাক দাই এনেদৰে মনে মনে থাকিলে তেওঁক অৱহেলা কৰা বুলি ভাবে, তেওঁ এই কথাবোৰকে বেয়া পায় বুলি জানিও তই কিয় সদায় ৰিপিট কৰ? ক'ব নোৱাৰো, এতিয়াৰ পৰাও তেওঁৰ মনত দুখ নিদিওঁ। আজিৰ পৰা তেওঁ বেয়া লগাবোৰ মোৰ বেয়া লগা আৰু তেওঁৰ ভাল লগাবোৰ মোৰ ভাল লগা দে। সিফালে চাচোন, ঘৰখনতো ইমান টেনশ্যন, পিতাইৰ মুখখনলৈ চাবই নোৱাৰি, হঠাৎ জানো কিবোৰ হৈ গ'ল। ধুমুহা ধুমুহা হঠাৎহে আহে। ছোৱালী, তই দেখোন মই একো উত্তৰ নিদিলি সিদিনা তোক ভাল পোৱাৰ প্ৰস্তাৱ দিয়াৰ পাছত, তই যি মোক অপমান কৰিলি তাৰ ফল তোৰ বাপেৰে পালে নহয়, দেখিলি? ইয়াৰ পাছতো তোৰ নিচিনা চৈতান এটাৰ লগত মই ৰাস্তাত তৰ্কাতৰ্কি নকৰোঁ। সিদিনা দিয়া কান্তলীয়া চৰটো হ'বলৈ পাহৰি গ'লি, চাই থাক তই যি অন্যায় কৰিছ তাৰ ফলো তই অতি শীঘ্ৰে পাবি। বল মলয়া। ভগৱান, কটা গৰু দিয়ে যিদিনা খাবলৈ নোপোৱা হবি সেইদিনা নিজে নিজে দৌৰি আহিবি।
মাষ্টৰৰ পুতেকৰ লগত হৈগলি বেছি হৈছে। ৰহ দুইজনে পাখি কাটিব লাগিব। অই এইটো জোনাক বুঢ়া ঘৰ হয়নে বাৰু? হয়, মই পিছে জোনাক বুঢ়া নহয়। সেইটো দেখিয়েই বুজিছোঁ। ৰেজিষ্টাৰ চিঠি এখন আছে, চহী কৰিব লাগিব। তেখেতক মাতকচোন। চহী কৰিব নাজানো বুলি হৈছে? ৰ'ব, মাতি দিছোঁ। দাদা, অ' দাদা, কি হ'ল? তোমাৰ চিঠি চহী কৰিব লাগে বোলে। কি আছিল? এ, আপোনাৰ চিঠি এখন আছে, এইখন ৰেজিষ্টাৰ। আৰু ইয়াতে এটা চহী কৰি দিয়ক। হ'ব। আইছো বাৰু দেবা। অঁ, যোৱা। ভগৱানে যে তোক চকু মেলি চালে। মাথো মই আজিয়ে যাব লাগিব লটকন। তই হেৱালে খবৰটো দিবিগৈ, মই আহিহে খবৰ কৰিম। ঠিক আছে মা, বল বল ভিতৰলৈ বল, মোক কিবা এটা খাবলৈ দে। বল বল বল। আইজনী হেৱালিও জ্বৰটো বাৰু অলপ কমিছেনে? নাই পিতাই, এতিয়া লাহেকৈ মানুহবোৰ কমি আহিছে। চহৰলৈকে নিওঁ নেকি? হে প্ৰভু, তুমি এইবোৰ কি ৰং চাইছা! এই বিপদৰ সময়ত গাঁৱৰ ৰাইজে মোক এঘৰীয়া কৰিলে, উপাৰ্জনৰ পথো বন্ধ হ'ল। কাৰ ওচৰত মই এতিয়া হাত পাতোঁ? চহৰলৈ যাবলৈ টকা কেইটামানতো হাতত লাগিব। অথনি হুছেইন কম্পাউণ্ডাৰে চাই কি বুলি ক'লে? জানো, জ্বৰৰ লক্ষণ দেখি কিবা এনকেফেটিছ নে কিবা হোৱা বুলি ক'লে। বুজিকে নেপালো নহয়, পাৰিলে চহৰলৈ লৈ যা বুলি কৈছে। কি, তই ইমান সময় কোৱা নাছিলি কিয়? মই মই এতিয়া কি কৰোঁ? জোনাক দেউ চাকৰিত জইন কৰিবলৈ গ'ল, দেৰি কৰি থাকিলে যে এতিয়া সৰ্বনাশ হ'ব। আইজনীও তই আকৌ ইমানকৈ দৰ পৰাইছ কিয়? এইটো কিবা ডাঙৰ জ্বৰ। এতিয়া এই ৰাতিখন মই কি কৰোঁ? দেৰি কৰিলে বৌতি বোধ হয় নাবাচিব। এইটো মাৰাত্মক জ্বৰ, এনকেফেলাইটিছ। গোটেই উজনিতে কিমান মানুহ মৰিছে এবাৰ ক'ব নোৱাৰ। জানো, মই বোলো জ্বৰ হৈছে, দেৱাই খালে ভাল হ'ব। আইজনী এতিয়া কি কৰোঁ? হে প্ৰভু, সকলোখিনি তোমাৰ ওপৰতে এৰিলোঁ। অ, কোৱা, শুনিছোঁ ৰূপাই ঘৈণীয়েক বোলে টান নৰিয়া। অ, শুনিছেনে গাঁওবুঢ়া? এৰা, কোনো ক'তো খা খবৰ ল'বলৈ যোৱা নাই তাৰ ঘৰলৈ। এই আজিকালি তাক কামলৈ কোনেও নমতা হ'ল নহয়। হা, এই আমাৰ লগত ফেৰ মৰাই এতিয়া বাপেকে পাইছে মজাটো। সেই বুলি তাৰ জীয়েকৰ বৰ ভেমটো হ'বলা কমিছে। সিদিনা বাটতে আমাৰ ৰাজাক পাই আকৌ কথা শুনাইছে নহয়। হয়নে? কটাক খাবলৈ নোপোৱাৰ জাপ। তোমালোকেনো ৰূপাইৰ পিছত ইমানকৈ লাগি আছা কিয়? হা, কিয় লাগি আছা? এনেই ৰূপাইৰ অৱস্থা সেই বোলে, সমানে সমানে কৰিবা কাজ, হাৰিলে জিকিলে নাই লাজ। ৰূপাইনো তোমালোকৰ লগত ফেৰ মাৰিব পৰা মানুহ হয়নে? তই কি বুজিবি নৰেন, ইমানতে তাৰ গতি এটা নলগোৱা হ'লে ঘটনা গৈ কোনোবাখিনি পালেগৈ হয়। সেইবোৰ কথা বাদ দিয়ক, কথা এটা মন কৰিছেনে নাই? অ', কি কথা? আমাৰ দিনৰ মাষ্টৰৰ পুতেকৰ লগত ৰূপাই জীয়েকৰ হলি গলি দিনক দিনে বাঢ়িছেহে কিন্তু। কি নাচাপা এই হেলৰ প্ৰেম, এই নদীৰ পাৰত, এই গছৰ তলত, এই হেলৰ প্ৰেম। এই জোনাকটো হলে মোৰ একেবাৰে পচন্দ নহয় দেই। মোৰ আকৌ ই দিনৰ মাষ্টৰৰ পুতেক নোহোৱাহেঁতেন এই তাক কেহেনেবাই গতি লগালোহেঁতেন। ইফালে বোলে এতিয়া সি চাকৰিও পাইছে প্ৰফেচাৰৰ। হয়নে? ৰূপাই জীয়েকৰ এতিয়া আকৌ কপটো এখোপ চৰিবহে। ইহঁতক গতি এটা লগাব লাগিব। ৰ, হেৰা
লটকন চাচোন বাহিৰত কোনোবা অহা যেন পাইছো। কোন হব সেই তল খুচোৱা লগনীয়া দলটো আকৌ দেউতা? সাৱধান, কোন ভালকে নক কিয়। কেলে গাঁও বুঢ়া এন কোম্পানী, তই সেই বয়সীয়াল মানুহকেইজনক তেনেকে কথা কৈছ? হে যা, ভালে ভালে ইয়াৰ পৰা যা। গৈছো গৈছো, এইকেইটাৰ লগত কথা নাপাতিলেহে পাইছো। অ মাষ্টৰ আছা? আছো আছো, আহক সোমাই আহক। বহক বহক। হ'ব কওকচোন, এই ৰাতিখননো কি সকামত আহিলে? সকামনো কি মাষ্টৰ, মই গাঁও বুঢ়া হ'লেও পঞ্চায়তৰ সভাপতিয়ে আকৌ আপোনাৰ কথাহে মানে। অকল কিবা সভাপতিয়ে নে, এই ছাৰক সন্মান নকৰা, ছাৰক সমী নকৰা মানুহ আমাৰতো অঞ্চলত বাৰু আৰু কোনোবা এজন আছেনে? নাই নাই দেই। হ'ব দিয়ক, মোৰ কথা বাদ দি আপোনালোক অহাৰ কথা কওকচোন। মাষ্টৰ, আমাৰ গাঁৱৰ পশ্চিম ফালৰ ৰাস্তাটো এনৰেগাৰ অধীনত ভাল কৰোৱাৰ কথাটো পঞ্চায়তৰ সভাপতিক ক'ব লাগে। এই জব কাৰ্ড পোৱাবোৰ এনেই বহিহে আছে, আৰু এই ইন্দিৰা আৱাস গৃহ যোজনাৰ ঘৰকেইটামানো চেংচন হৈ আছে। অৱশ্যে তাৰ তালিকাখনো মই বনাই থৈছোঁ। আমাৰ গাঁৱৰ জব কাৰ্ড পোৱা মানুহৰ তালিকা, ইন্দিৰা আৱাস যোজনাৰ ঘৰ পোৱা মানুহৰ তালিকা, এইবিলাকতো আপোনালোকেই বনাইছে। কোৱা শুনিছোঁ প্ৰকৃত দুখীয়া মানুহ এইবিলাক তালিকাৰ পৰা বাদেই পৰি গৈছে। আমাৰ ৰূপাইহঁতে, ৰূপাইহঁতেতো পাব লাগিছিল। ৰূপাইনো কি আকাল, হাজিৰা কাম কৰে, ইফালে সেই নামঘৰটো ইটো সিটো পায় নহয় আকৌ। সেইকাৰণেতো তাৰ তেল ফাটিলে ইমানটো ডাঙৰ ঘটনা কৰিবলৈ। তাৰ তেল কিবা এতিয়া কমিছেনে? তাৰ ছোৱালীজনীৰ লগত মাষ্টৰ, তোমাৰ ল'ৰাটোৰ যিবোৰ কথা গাঁৱৰ মানুহৰ মুখে মুখে, হেৰা শুনিলে বৰ লাজেই লাগে। হেৰা হেৰা, জোনাক ল'ৰাটো পঢ়াই শুনাই ইমান ভাল, এই ৰূপাই যে খেৱালে তাৰ মূৰটো খাব নহয় আকৌ। Oh,
জোনাক বোপা চহৰৰ পৰা আহিলা নে? হয় নৰেন্দা, চাকৰি এটা হৈছে নহয়, সেইকাৰণে লৰালৰিকৈ যাব লগা হ'ল। অঁ, ক'ত? জয়মতী কলেজত। বৰ ভাল কথা, বৰ ভাল কথা বোপা। চাকৰিৰ এই মহঙা দিনত তোমাৰ কপাল বৰ ভাল। পিছে এটা কথা জানা, আমাৰ এই গাঁওখনৰ এটা বেয়া খবৰ আছে। কি খবৰ? যোৱা ৰাতি আমাৰ ৰূপাই নামঘৰে মানুহজনী ঢুকাল। গাঁৱৰ কোনো মানুহেনো যোৱা নাই, অকলে অকলে মানুহটোৱে মানুহজনীৰ শত লৈ শ্মশানলৈ গৈছে। কি আচৰিত! ৰূপাই দাইটি এতিয়া ক'ত? বোধহয় শ্মশানত। এই বিপদকালত মানুহটোক ৰাইজে এনেকৈ এৰিব লাগেনে? মই আহোঁ নৰেন্দা। যোৱা বোপাই যোৱা, এই দুৰ্ভগীয়া মানুহটোক সহায় কৰাগৈ। মানুহটোৰ জীৱনলৈ কেনেকৈ যে অন্ধকাৰ নামি আহিছে ভাবিলে আচৰিত লাগে। সকলো তেৰা আৰু মহিমা। বৰ দুখিত, কি কৰিবা, ময়ো এই দিনটোতে চহৰলৈ যাব লগা হ'ল। ইয়াততো কাম শেষে, ঘৰলৈকে বলো। শিৱালীবা আকৌ কি কৰি আছে? ঘৰখনলৈ যাবলৈকে মন যোৱা নাই অ। মোৰ লগলৈ অহা দিন ধৰি মানুহজনীয়ে কেৱল কষ্টই পালে। শেষত মৰিবৰ সময়ত মই মানুহজনীক অকণমান চিকিৎসাও কৰাব নোৱাৰিলোঁ। মই মৰি যোৱাই ভাল আছিল। অপবাদ অপযশৰ লগতে জনীকো মুহূৰ্তেটোত লগাই থৈ গ'ল। বোপায়ো, এতিয়া মই কি কৰোঁ? নাপায় দাইটি, নাপায়। বিপদত ধৈৰ্যহে ধৰিব লাগে। আমি আছোঁ তোমাৰ লগত, তুমি চিন্তা নকৰিবা। ব'লা উঠা, ঘৰলৈ ব'লা দাইটি, নাকান্দিবা। দেউতাৰ মাতিছে তোক, ভিতৰলৈ আহ। মোক মাতিছিল দেউতা? অঁ, শ্মশানলৈ গাঁৱৰ মানুহ গৈছিল নাই? নাই যোৱা। তেনেহ'লে তই কিয় গ'লি? মানৱতাৰ খাতিৰত। অকলে অকলে মানুহে চাঙিখনত হওঁটো কঢ়িয়াই থৰি দিলেগৈ। গাঁওখনক আৰু বেয়া নালাগিল নে? আজি গাঁওখনত কিমান মানুহ ঢুকাল, সদায়তো বাঁহ কাটি চাঙি সজোৱাৰ পৰা খৰি দি শেষ কৰি অস্থি আনি গৃহস্থক চমজাই দিয়ালৈকে কি নকৰে ৰূপাই দাইটিয়ে। গাঁওখনৰ গৰজৰ সময়ত তোলনি বিয়াৰ পৰা মৰা সকামলৈকে, বিহু ভোজৰ পৰা হুঁচৰি গোৱালৈকে, পাল নামৰ পৰা ভাওনালৈকে কত হাত হাপতি বহি থাকে ৰূপাই দাইটিয়ে। অথচ আজি মানুহটোৰ বিপদৰ সময়ত গাঁৱৰ মানুহে ৰং চালে, চাঙিখন ধৰিবলৈ চাৰিখন কাণ নোলাল, এয়াই আপোনালোকৰ বিচাৰ? ৰূপাইয়ে গাঁৱৰ মানুহক সহায় নকৰা বুলি মই কোৱা নাই। সেইবুলি নামঘৰ ৰাজহুৱা টকা আত্মসাত কৰাৰ দৰে এটা গৰ্হিত কাম কৰাৰ পিছত এই যুক্তিত ৰাইজে তাক সহায় কৰিব? ৰূপাই জীয়েকৰ মিছা কথাত ভুল গৈ তই ৰাইজখনৰ বিপক্ষে মাত মাতিছ? এইবিলাক লীলা খেলা মই ভাল পোৱা নাই। গোটেই গাঁওখনতে তহঁত দুটাৰ প্ৰেমৰ চৰ্চা। দেউতা, এয়া গাঁৱৰ ৰাইজৰ অন্যায় বিচাৰ। এই অজলা মানুহটোক ধুৰন্ধৰ গাঁও বুঢ়াই আপোনাকো বক কৰি এই শাস্তি বিহিলে। আৰু বাকী থাকিল মোৰ কথা, মই শেৱালীক ভাল পাওঁ। কোনোবা তল খুচুৰিয়াৰ কথাত মোৰ ভালপোৱাক দলিয়াই পেলাব নোৱাৰো। মই ৰূপাই দাইটিক নিৰ্দোষী প্ৰমাণ কৰিম। যা যা, মাৰ যদি ৰাইজৰ আগত প্ৰমাণ দেখুওৱা, তাৰপিছত কি হয় দেখা যাব।
মই তিনিদিনৰ ভিতৰত ৰূপাই দাইদেউক নিৰ্দোষী প্ৰমাণ কৰিম। আপুনি ৰাজমেল পাতক। দাইদি, মোক তুমি বেয়া নাপাবা। তুমি কথাখিনি সঁচাকৈ কোৱাচোন। একো লোকঢাক নকৰিবা। মই নথকা অৱস্থাত কি হৈছিল যাৰ বাবে তুমি এনেকুৱা শাস্তি পাবলগা হ'ল? নতুনকৈনো এইবোৰ কথা দোহাৰিব লাগে কেলেও পোপাই? দুৰ্বলীৰ ওপৰত বলিৰ অত্যাচাৰ সদায়ে চলিয়েই থাকিব। পুৰণা ঘাঁহ খুচৰি কিবা লাভ হ'ব জানো জোনাকদা? অন্যায়ৰ বিৰুদ্ধে কোনে মাত মাতিব? আমাৰ কথাই বা কোনে শুনিব? শুনিব শেৱালি, নিশ্চয় শুনিব। অইনে নহ'লে মই শুনাম ৰাইজক তোমালোকৰ সঁচা কথাবোৰ। মই ন্যায় দিম তোমালোকক। এয়া মোৰ চেলেঞ্জ। পোপায়ো, কথাৰ গুৰি ক'ৰবাত। গাঁওবুঢ়া, তামুলী, দিলীপ, ইহঁত তিনিও এক। সেইদিন সন্ধিয়া নামঘৰৰ চাকি বন্তি জ্বলাই মই ওলাই আহিছোঁ। নামঘৰৰ তলাটো মাৰিব খোজোঁতেই ইহঁত তিনিটাই মোক চাবি কাঠি খুজিলে। কিবা বোলে পঞ্চায়তৰ আলোচনা অলপ আছে। মই বাৰান্দাতে বহিলোঁ। ভাবিলোঁ আলোচনা বিলোচনাবোৰ শেষ হ'লে মণিকুটৰ তলাটো মাৰি যামগৈ। তেনেতে সিহঁত তিনিটাই কাগজ পত্ৰ কিছুমান উলিয়াই আলোচনা কৰা শুনিলোঁ। সেই চৰকাৰে দিয়া ঘৰ, তিনটকীয়া চাউল, দুখীয়া মানুহৰ হাজিৰা কাম কৰা পইচা, সেইবোৰ নিজৰ পকেটত ভৰোৱাৰ কথা আলোচনা কৰি আছে। উপায় ঐ, মোৰ মনটোৱে আকৌ সহিব নোৱাৰি ক'লোঁ। বোলো অধমৰ বাইকত দায় দুখ নধৰিব। আপোনা সবে নামঘৰৰ মজিয়াত বহি দুখীয়া ৰাইজৰ ধন নিজৰ কৰাৰ দৰে যি অন্যায় কাম কৰিছে এনে কাম নকৰিব। চৰকাৰী ধন ৰাইজে গম পালে কি হ'ব? এ মূৰ্খ, চুপ! এ আমাৰ আলোচনাৰ মাজত সোমাবলৈ কোনে কৈছে? তই যে মাত মাতিছ, তই যে মাত মাতিছ তামুলি, এইটো কেতিয়াই নামঘৰৰ পৰা গতিয়াই উলিয়াই দে। গাঁওবুঢ়া, ৰাইজখনৰ আগত বাৰু আমাৰ কথাবোৰ কৈ দিব নেকি? মুখ বন্ধ কৰা কি উপায় আছে? ৰাজাহঁতক কৈ দুপিটনমান তিয়াই দিওঁ নেকি? এইবোৰ কাম হুলস্থুলৰ মাজেৰে নহয়, বুদ্ধিৰে কৰিব লাগিব। অঁ, নামঘৰৰ চাবি আৰু মণিকুটৰ চাবি কাৰ হাতত থাকে? এই কোচা, এই কোচা মোৰ হাততে আছে। অঁ, কাইলৈ ইয়াত এখন ৰাইজৰ মেল বহিব আৰু সেই ৰাইজ মেলত এখন বিচাৰ হ'ব। সেই বিচাৰত নামঘৰৰ মণিকুটৰ অৰিহণাৰ ধন, পালনামৰ ধন চোৰে চুৰ কৰা বিচাৰ। আৰু সেই বিচাৰত কি হ'ব সময়ত গম পাবি। তাৰ পাছত বিচাৰ, মোৰ এই শাস্তি। কথাবোৰ শুনিলা নহয় বোপাই। তাৰোপৰি গাঁওবুঢ়াৰ পুতেক ৰাজাৰ কোপদৃষ্টিৰ পৰা সেইজনীয়ে নিজকে কেনেকৈ বচাই আছে সেয়াও ভগৱানেহে জানে। লম্পট পুতেকৰ অপকৰ্মত তেন্তে বাপেকৰ সঁহাৰি আছে। মই সেই লম্পটটোক চৰ সোধোৱাৰ পাছতো সি মোৰ পিছেৰা নাই। দাইটি, তুমি নিশ্চিন্ত থাকা। মই আমাৰ গাঁও ডেকাখিনিৰ লগত আলোচনা কৰি সকলো ঠিক কৰিম। পৰহিলৈ নামঘৰত ৰাইজমেল হ'ব। নেলাগে হ'ব পাই, নেলাগে। গোটেই জীৱনটো ৰাইজক সেৱা কৰা মানুহটোৱে শেষত কি পুৰস্কাৰ পালে দেখি চাই নহয়। আকৌ এবাৰ ৰাইজৰ কাম গঁৰালত থিয় নকৰা বাবু পাই, এনেই এই মানুহজনীৰ আকস্মিক মৃত্যুত মই কিমান দুখ পাইছো সেয়াতো তুমি দেখি চাই। দাইটি, তুমি মনত শক্তি গোটোৱা, পৰহিলে কি হয় দেখা যাব। কৈ দিম বাপেকে, সকলো জানো মই, সকলো কৈ দিম। তেতিয়া চাবি এছপি চাহাবে মোক বেলেগ ডিউটি দিব। অ' ইন্সপেক্টৰ, দেখোন কি ক'বাহে, কাক ক'বা? অ', তুমি মাষ্টৰ ল'ৰা নহয়নে? অঁটো, পাহৰিলা নেকি? হেৰা, ডিউটিত থাকিলে আৰু পাহৰিম নে? বৰ খং উঠেহে। কিছুমান মানুহে মোক বাৰু বলিয়া বুলি কিয় ভাবে?
চোৱাচোন, কালি ডাইনি গাঁৱৰ এল পি স্কুলৰ ল'ৰা ছোৱালীবিলাকে শিলগুটি মাৰিলে হে। শিলগুটি কিয় মাৰিলে? শিলগুটি বৰ ভূত লাগিছিল বুইছা। দুপৰীয়া এল পি স্কুলৰ ল'ৰা ছোৱালীবোৰে মধ্যাহ্ন ভোজন কৰি আছিল, ময়ো ভোকত ৰ'ব নোৱাৰি মৰিলোগৈ। মাষ্টৰ এজনে দেখি বুইছা ল'ৰা ছোৱালীবোৰক পৰিয়াটো খেহেত মাৰ বুলি লগাই দিলে। তাৰ পাছত চৰ ভুকু শিলগুটি। নাকান্দিবা ইঞ্চপেক্টৰ, দুৰ্বলীৰ ওপৰত সদায় অত্যাচাৰ হয়, দুখ নকৰিবা। আমাৰ গাঁৱতো দেখা নাই ৰূপাই দাইদেউ কি কৰিলে? সেইবাবেতো খং উঠেই মোহন ইঞ্চপেক্টৰৰ। অন্যায় দেখিলে জানো মই সহ্য কৰিব পাৰোঁ, সকলো জানো মই। ঘৰ ফলীয়া গাঁওবুঢ়াই ভাবিছে মই একো নাজানো, একো দেখা নাই। তুমিনো কি জানা ইঞ্চপেক্টৰ? কেনে ৰূপাই গাত দুখ নাই নহয়, সি নিৰ্দোষী, তাক বলিৰ পথা সজালে এই গাঁওবুঢ়াওঁতে। তুমি কেনেকৈ জানিলা? মই সকলো জানো, সকলো দেখিছো। সিদিনা ৰাতি ৰূপাই গাঁওবুঢ়াই গতিয়াই ভুকুৱাই উলিয়াই দিয়াৰ পাছতে মই সেইখিনি পালোগে। গাঁওঘৰৰ টকাখিনি উলিয়াই সিহঁত তিনিওটাই ৰূপাইৰ গাত টৌখ জাপি দিয়াৰ প্লেনটো মই দেখিছো। কি? অঁতো মই ইনভেষ্টিগেশ্যন ৰিপৰ্ট তৈয়াৰ কৰিছো নহয়, এইবাৰ আৰু অন্যায়ৰ জয় হ'বলৈ নিদিওঁ। ঠিক আছে, তেন্তে তুমি ইঞ্চপেক্টৰ ৰিপৰ্ট ৰেডি কৰা, ৰাইজমেলত কিন্তু সকলো ক'ব লাগিব। য়েছ ছাৰ, মই এছ পি চাহাবৰ আগত এতিয়া বুকু পিঠাই ক'ব পাৰিম। বহুত কথা পাতিম, বিৰি চুৰত তাক খোৱাবা নেকি? ব'লা নৰেণৰ দোকানলৈকে ব'লা। মই তোৰ সকলো কথা শুনিলোঁ, যদি তোৰ কথাবোৰ সঁচা হয় তেন্তে মই তোক কথা দিলোঁ, প্ৰকৃত দোষীয়ে উপযুক্ত শাস্তি পাবই। দেউতা, আপুনি কিন্তু পঞ্চায়তৰ সভাপতি, পুলিচ সকলোকে খবৰ দিব, সকলোৱে ৰাইজমেললৈ যাব লাগিব। এবাৰ ময়ো চাম ক'ৰ পানী কলৈ যায়। হেই ৰাধুকানী, কোৱা, বিৰি চুৰত তাক খোৱাবা নেকি? ৱা ইঞ্চপেক্টৰ, নুখুৱাম কিয়? নিশ্চয় খুৱাম, ধৰা। হেৰা, কথা এটা সোধো, বেয়া পাবা নেকি? নেপাওঁ, সোধা। হেৰা, পুলিচত আছো বাবেহে সুধিছোঁ, অঁ, আমাৰ মানুহবিলাকক তোমালোকে বেয়া পোৱা নেকি? কিয় বা সুধিলা? তোমালোকে কিবা বেয়া কাম কৰা নেকি? জানো, দেখাততো কৰা নাই, কিন্তু মানুহে যে পুলিচটো পুলিচটোৱে এইবুলি মাতে। ডিউটিও ঠিকেই কৰোঁ দেখোন। তোমালোকে ডিউটি কৰোঁতে ঠিকেই কৰা, কিন্তু মানুহৰ লগত বন্ধুৰ দৰে হ'ব পৰা নাই চাগে। হেৰা, বাহুত যে লিখা থাকে জনহিত জনসেৱাৰ্থে, তাক চাগে সঠিকভাৱে পালন কৰিব পৰা নাই। জানো, সেইকাৰণে মই এইবোৰ এৰুৱাই ডিউটি কৰি আছোঁ, আৰু সেইকাৰণে বোধ কৰোঁ জনহিত জনসেৱা কৰিবও পাৰিছোঁ। অঁ, সৌৱা চোৱা, জনগণৰ অহিত চিন্তা কৰা কেইজন আহি আছে। অহ, সেই পাৰ্টি আহিল যেতিয়া মই উঠিলোঁ দেই দোকানী, নহ'লে আকৌ খং উঠিব, কিবা কিবি বলকিম। হা, যোৱা। নয়নু, অ' ভাল আছো আৰু। তামুলি, কাইলৈ মাষ্টৰে হঠাতে ৰাইজমেল পাতিলে, কেলৈ তই জাননে? এ, মোৰ মাষ্টৰলৈহে বৰ চিন্তা, বুজিছানে, বৰ সৎপথত চলা মানুহ নহয় আকৌ সি। অঁ, শুনিছোঁ বোলে আকৌ মেললৈ পঞ্চায়তৰ সভাপতিকো মাতিছে। হেৰা, আমাৰ বিপক্ষে কিবা ষড়যন্ত্ৰ ৰচা নাইতো? বাদ দিয়ক বুজিছে, ৰূপাই অৱস্থা হ'ল সেইটো, এই মাইকীজনী মূল্যতো ৰাইজৰ এজনো নগ'ল, তালৈ ইমান চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই বুজিছে। নহয় নহয়, মোৰ মাষ্টৰলৈহে চিন্তা, আগেয়ে ৰাইজমেল পাতিলে সদায় মোৰ লগত পৰামৰ্শ কৰিহে লয়, এইবাৰ দেখোন মোলৈ খবৰহে পঠালে মেলৰ। হয়নে?
ই মাস্টরে পুতেক জোনাকৰ পক্ষ লোৱা নাইতো খেৱালি সকলো ঠিক হৈ যাব সাবা অতি হুনকালে আমাৰ দুদিনৰ অন্ত পৰিব চাও তুমি বা মৰমালি নাথাকিবাচোন এ তুমিহে কৈছা ৰাইজে বা কি কয় তোমাৰ দেউতাৰে বা কি কয় আমাৰ পিতায়েতো গাঁও এৰি ফুৰাবলৈ গুচি যোৱা কথাহে কৈছে চোৱা তুমিতো আমাৰ ঘৰৰ সকলোকে জানাই দেউতাই এতিয়া সকলো সঁচা কথা গম পাইছে এতিয়া চিন্তাৰ কাৰণ কি মাথো ৰাইজ মেলখন হৈ যাবলৈ দিয়া তাৰপিছত চাবা আমাৰ মিলনৰ সকলো বাধা আঁতৰি যাব তোমাৰ পিতাৰ চিন্তাও নাইকিয়া হৈ যাব আমাৰ সকলো বেয়া দিনৰ অন্ত পৰিব এতিয়া কলৈ পলাবা পুলিচত অৱশ্যে খবৰ দিছো তোমাৰ ব্যৱস্থা ল'বহি অতদিনে এন্দ্ৰেগাৰ টকা ছটকীয়া চাউল আৰু ইন্দিৰা আৱাস যোজনাৰ টকা আত্মসাত কৰি হেঁপা পলোৱা নাই এতিয়া নামঘৰৰ টকা আত্মসাত কৰি ৰূপাই জাতি পদ নামিবলৈ আহিছ হা পুতেৰক দামী মোবাইল দি বাইক দি গুণ্ডাগিৰি কৰিবলৈ পঠাইছ তোৰ দৰে আৱৰ্জনাক আইনে শাস্তি দিব মাষ্টৰ ৰাইজৰ আগত এই ধুৰন্দ চক্ৰান্ত ফাদিল হ'ল যেতিয়া ইহঁতকেইটাক পুলিচৰ হাতত গতাই দিয়াই ভাল হ'ব ৰাইজ আপোনাৰ হবে ৰূপাইক পুনৰ নামঘৰীয়া দায়িত্ব দিয়ক এঘৰীয়া কৰা শাস্তিটো উঠাই লওক আৰু তাৰ পত্নীৰ আত্মাৰ সদগতিৰ বাবে সকলোৱে লাগি ভাগি সকাম ভাগ পাতি আজিৰ পৰা তেনেহ'লে ৰূপাই নামঘৰীয়া দুখমুক্ত হ'ল গাঁওবুঢ়াই আত্মসাত কৰা টকাখিনি পুনৰ ৰাইজক ঘূৰাই দিব লাগিব মাষ্টৰ তেনেহ'লে এতিয়া সভাখন ভংগহে কৰোঁ নে কি হয় হয় অহা মাহৰ পৰা তই তোৰ ছোৱালীক খুৱাব নালাগে আৰু তয়ো হাজিৰা কাম কৰিব নালাগে বুজা নাই মাষ্টৰ অহা মাহৰ পৰা তোৰ ছোৱালীজনীৰ দায়িত্ব মোৰ ল'ৰাৰ মানে জোনাকৰ সি চাকৰি এটাও পালে নহয় আৰু তয়ো হাজিৰা কৰি কষ্ট কৰিব নালাগে নামঘৰৰ দায়িত্বকে ল'বি বুজিলানে দাইটি আজিৰ পৰা তুমি আৰু আমাৰ দেউতা সম্বন্ধত থিয় হ'লা কি হ'ল লটকন হৈ গ'ল কি হ'ল নকয় কিয় পাগলটো বিয়া আকৌ কাৰ বিয়া তোমাৰ বিয়া
মোর বিয়া কার লগত আমার জুনাক দেদা লগত আক কি ও এই মাত্র ঘর তোমালক দুইটা বিয়াখন ফিটিং হয়ে গেল হয় বহা গতে মই বলু গমে গমে খবরটুকে দিয়া হু গম জেলেপি খোয়াটু লুয়া এতিয়া ওই জান জুরি কি নই পানি খদায়ে বৈথাকিব তোমার মরম মোর অন্তরত সদায় নিগরিব সদায় নিগরিব জান জুরি নই পানি সদায় বৈ থাকিব তোমার মরম মোর অন্তরত সদায় নিগরিব সদায় নিগরিব আকাশ নীলা তরারে ভরা সুধিলে সকলোৱে কব পিছে তোমার মরম মোর অন্তর ইমান আছে কোনেনো বুঝিব কোনেনো বুঝিব